এটা অন্তৰস্পৰ্শী কাহিনী। কাহিনীৰ শিৰোনাম হৈছে মাবিহীন ঘৰখন। সেই একেখনেই বাৰাণ্ডা আৰু বাৰাণ্ডাত সজ্জিত হৈ থকা চকীখনো একেদৰেই আছে, যিখন বহু বছৰ আগতে আছিল। আজিও মন্দিৰাই মাক দেউতাকৰ ঘৰৰ পৰা শহুৰেকৰ ঘৰলৈ যাবলৈ সাজু হৈ তাতেই বহি আছিল। কিন্তু আজি তাইৰ মাতৃগৃহৰ এই দৃশ্যৰ লগতে ঘৰখনৰ লগত সম্পৰ্ক, আত্মীয় অনুভৱ আৰু চিন্তা সকলো সলনি হৈ গৈছিল। দুবছৰ আগতে মাকক অসুস্থ অৱস্থাত এৰি ইয়াৰ পৰা যাওঁতে মাকৰ স্বাস্থ্যৰ বিষয়ে অৱগত কৰি মাকৰ যত্ন ল'বলৈ বাৰে বাৰে ভায়েকহঁতক অনুৰোধ কৰিছিল। দেউতাককো তাই মাকৰ ওপৰত চকু দিবলৈ আৰু তাইক খবৰ জনাবলৈ কৈ শহুৰেকৰ ঘৰলৈ গুচি গৈছিল। কিন্তু ভায়েকহঁতে তাইক খবৰ দিয়াটো দূৰৈৰ কথা। মাকে এই পৃথিৱীখন চিৰদিনৰ বাবে এৰি থৈ গৈছিল আৰু কোনেও তাইক খবৰ এটা দিয়াৰো প্ৰয়োজন অনুভৱ কৰা নাছিল। মাক দেউতাকৰ ঘৰলৈ আহিলেই মাকে এই বাৰাণ্ডাত নহ'লে বাহিৰৰ চোতালতে বহি থকা তাই দেখিছিল। তাইৰ মাকৰ ঘৰলৈ প্ৰায়ে শীতকালতহে আহিছিল আৰু ৰাতিপুৱাই মাকৰ ঘৰত আহি পাইছিলহি। সেয়ে মাকক কেতিয়াবা দেউতাকৰ লগত জুই পুৱাই হাত সেকি বহি থকা, কেতিয়াবা চাহ খাই বা আন কিবা কাম কৰি থকা দেখা পাইছিল। তাই আহি ঘৰৰ পদূলিত থিয় হোৱাৰ লগে লগে মাক আৰু দেউতাকে স্তম্ভিত দৃষ্টিৰে এপলক তাইৰ ফালে চাই বুজাব নোৱাৰা এক সন্তোষৰ হাঁহি মাৰিছিল। সেই দৃষ্টিত ইমানেই গভীৰতা আছিল যে তেওঁলোকে যেন চকু টিপিয়াবলৈ পাহৰি গৈছিল, যেন চকু টিপিয়াই দিলেই তাই নোহোৱা হৈ যাব। মাকে নিজৰ আঁঠুৰ বিষটো পাহৰি লেঙেৰাই লেঙেৰাই খৰখোজেৰে তাইৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিছিল। তাইও মাকৰ ওচৰলৈ বুলি খৰকৈ খোজটো দিছিল যাতে মাকে বেছি আগবাঢ়ি আহিবলগীয়া নহয়, আৰু ওচৰ পায়ে মাকক সাৱটি ধৰিছিল। মাকৰ দুবাহুৰ মাজত তাই আকৌ তাহানিৰ সৰু ছোৱালীজনী হৈ পৰিছিল। তাইৰ ইচ্ছা আছিল যে তাই যাতে কোনো দিনেই মাক দেউতাকৰ এই মৰম আৰু সান্নিধ্যৰ পৰা বিচ্ছিন্ন নহয়। ইয়াৰ পাছত মাকে তাইৰ বেগটো ভিতৰলৈ নিবলৈ হাতত তুলি লৈছিল যদিও মই নিজে নিম, চিন্তা নকৰিবা মা বুলি কৈ তাইৰ বেগটো তুলি লৈ বাৰাণ্ডাত ৰাখিছিল। মাকে তাইৰ বাবে বাহিৰৰ জুইশালৰ ওচৰতে এখন ধৰা পাৰি বহিবলৈ দি হাত ভৰিবোৰ সেকিবলৈ ডাঙৰকৈ জুইকুৰা জ্বলাই দিছিল। ইয়াৰ লগে লগে বোৱাৰীয়েকহঁতক চিঞৰি তাইৰ বাবে পানী আৰু চাহ জলপান যোগাৰ কৰিবলৈ কৈছিল। ইয়াত থকা সময়খিনিত মাকৰ চিন্তা ভাৱনা কেৱল তাই আৰু নাতিনীকেইটাৰ ওপৰতহে আছিল। মাকে কেতিয়াও তাইক অকলে এৰি ক'তো নাযায়। তাইৰ লগতে নাতিনীকেইটাই কিবা খালেনে নাই, কিবা অসুবিধা পাইছে নেকি, কি খাবলৈ মন গৈছে নেকি, অনেক চিন্তা মাকৰ মাথো। মাকৰ চকু অনবৰতে সিহঁতৰ ওপৰত থাকে যাতে চহৰৰ পৰা অহা তাইৰ ছোৱালী আৰু নাতিনীকেইটাই কোনো কষ্টৰ সন্মুখীন নহয়। ইয়াত ঘৰৰ সকলোৱে পুখুৰী বা দমকলৰ পানীৰে গা ধুইছিল, যদিও মন্দিৰা আৰু নাতিকেইটাৰ গৰম পানী কৰি গা ধোৱাৰ অভ্যাস আছিল। গতিকে মাকে নিজৰ লগতে সিহঁতৰ বাবেও সদায় গৰম পানী কৰি দিছিল। যেতিয়া তাই মাকক ঘৰলৈ উভতি যোৱাৰ কথা কৈছিল তেতিয়া মাকে কিবা এটা দুখ মনেৰে তাইলৈ চাইছিল আৰু কৈছিল, অহানো কেইদিন হৈছে, ইমান সোনকালে যোৱাগৈনে, আৰু কেইদিনমান থাকি যোৱা, আকৌ ঘপককৈ আহোঁ বুলি আহিবলৈ কেতিয়ানো সময় ওলাব। মা, ঘৰত তেওঁৰো অসুবিধা হৈছে অলপ, ল'ৰা ছোৱালী দুটাৰো স্কুল খুলিব, এই বুলি কৈ তাই চকু দুটা তললৈ নমাই দিছিল। হয়তো তাইৰো অন্তৰখনে মাকৰ কাষৰ পৰা আঁতৰি যাব বিচৰা নাছিল আৰু বুকুত এক বুজাব নোৱাৰা সুকে খুন্দা মাৰিছিল। এবাৰ মাকে তাইক কৈছিল উমৈহতীয়া মাটিসমূহ বিক্ৰী হোৱাৰ পিছত তাইকো 2,00,000 টকা দিব, ইয়াত হেনো তাইৰো অধিকাৰ আছে, কেৱল ল'ৰা দুটাৰেই নহয়। তেতিয়া তাই মাকক কৈছিল, মোক একো নালাগে মা, তোমালোক মাত্ৰ ভালে থাকা সদায়। কিন্তু মাকে কৈছিল, আমি যি দিব লাগে দিম, বহুত বেছি আমি দিব নোৱাৰিলেও যি পাৰোঁ তাকেই তোমাক দিম। কিন্তু মন্দিৰাই উপলব্ধি কৰিছিল যে মাকে পুতেকৰ সন্মুখত নিজৰ অধিকাৰৰ কথা খোলাকৈ ক'ব পৰা নাছিল, কাৰণ তাই এইটো জানে যে আজিও গাঁৱে ভূঞে কন্যাক পিতৃ মাতৃৰ সম্পত্তিৰ অংশ দিয়া নহয়। সেইবাবে মাকে স্পষ্টকৈ এই কথা ক'বলৈ দ্বিধাবোধ কৰিছিল আৰু তাইও কেতিয়াও ভাইহঁতৰ পৰা এইবোৰ মাটি সম্পত্তিৰ ভাগ লোৱাৰ কথা ভবা নাছিল। কিন্তু মাকৰ অন্তৰৰ ইচ্ছা থকা সত্ত্বেও
ইয়াক লৈ তেওঁ অন্তৰে কন্দা আৰু অসহায় চকুকেইটা যেতিয়া মন্দিৰৰ ওচৰত ধৰা পৰে তেতিয়া তাইৰো কেতিয়াবা মাকলৈ খং উঠে। মাকক তাই ক'বলৈ মন যায়, আপুনি যদি আপোনাৰ ল'ৰা ছোৱালীক সমান অধিকাৰ দিবলৈ বিচাৰে তেন্তে ল'ৰাহঁতৰ সন্মুখত কথা ক'বলৈ কিয় ভয় কৰে। অৱশ্যে মনলৈ খন্তেক এনে খং ভাৱ আহিলেও কেতিয়াও মন্দিৰাই এই কথা মাকক কোৱা নাছিল। যেতিয়া তাই স্বামীৰ ঘৰলৈ উভতি যাব লৈছিল সেইদিনা বাৰান্দাত থকা সেই একেখন চকীতে বহি বেগত যাৱতীয় কাপোৰ ভৰাইছিল। মাকে গুড়, কোমল চাউল, পিঠা, নাৰিকল, ঘিউ, মৌ আৰু ক'ত যে কি আনি তাইৰ বেগত জোৰেৰে হেঁচি হেঁচি ভৰাই দিছিল তাৰ হিচাপ নাই। কিন্তু তাই ইমানখিনি বস্তু অকলে কেনেকৈ নিব পাৰে, সেয়ে বাৰে বাৰে মাকক বাধা কৰিছিল। কিন্তু মাকে তাইৰ কথা নুশুনি বোৱাৰীহঁতক ইটো আন সিটো আন বুলি কৈয়ে আছিল আৰু তাইকো গাড়ীয়েহে কঢ়িয়াই নিব বুলি মোনা ভৰাই বস্তু দিছিল। যোৱাৰ সময়ত মাকে তাইৰ ফালে এনেদৰে চাই আছিল যেন মাকৰ দুচকুত তাইৰ প্ৰতিচ্ছবিখন ধৰি ৰাখিব বিচাৰিছে। তাৰ পাছত দেউতাকে দিয়া টকাখিনি তাইৰ হাতত দিয়াৰ লগতে নিজেও কঁকালৰ খোচনিৰ পৰা উলিয়াই সাঁচতীয়া 4-5 হাজাৰ টকা দিছিল। সেই সময়ত মাকৰ ফালে চাই তাইৰ এনে অনুভৱ হৈছিল যেন তেওঁ ছোৱালীজনীক আৰু কিমান কি বস্তু দিব বিচাৰে, তথাপিও যেন তেওঁৰ হেঁপাহ পলোৱা নাছিল। নাতিনীকেইটাই গাঁৱলীয়া ডিজাইনৰ কাপোৰ ভাল নাপাব বুলি ভাবি সিহঁতক কাপোৰ কিনিবলৈ বুলি আৰু বাটত মিঠাই খাবলৈ বুলি বেলেগে টকা দিছিল। গাঁৱত থাকিও তেওঁ জীয়েক, জোঁৱায়েক আৰু নাতিনীৰ বাবে হিয়া উজাৰি খৰচ কৰিছিল। মন্দিৰাই অনুভৱ কৰিছিল যে হয়তো মাকে তাইক কৰা এনে মৰমৰ বাবেই ভায়েকহঁতে তাইক মাকৰ অসুস্থতাৰ বিষয়ে অৱগত নকৰিলে, কাৰণ মাকে তাইক যি বিচাৰে তাকেই দিব বুলি প্ৰতিশ্ৰুতি দিছিল। কিন্তু সেই পৰিস্থিতিত মন্দিৰাই একো কোৱা নাছিল, কিয়নো আন কাৰোবাৰ পৰাহে মাকৰ অসুখৰ খবৰ পাই তাই দৌৰি আহিছিল। ভায়েকৰ লগত যেতিয়াই তাই ফোনত কথা পাতিছিল তেতিয়াই সি মা ভালেই আছে বুলি কৈছিল আৰু সি মাকৰ ওচৰত নথকাৰ অজুহাত দেখুৱাই পিছত তাইৰ লগত মাকক কথা পতাই দিম বুলি কৈ ফোনটো কাটি দিছিল। কিন্তু পাছত কেতিয়াও তাইলৈ ঘূৰাই ফোন কৰা নাছিল। মাকে এই পৃথিৱীখন চিৰদিনৰ বাবে এৰি থৈ গ'ল যদিও ভায়েকহঁতে তাইক কোৱাৰ প্ৰয়োজন অনুভৱ নকৰিলে। তাইৰ সম্পৰ্কীয় খুৰাকৰ পুতেক এজনে ফোন নকৰা হ'লে হয়তো তাই আজিও নাজানিলেহেঁতেন যে তাইৰ বুকুৰ মাজৰ পৰা মাৰ মমতাৰ ছাঁটো আঁতৰি গুচি গৈছে। তাই মনত বহুত কষ্ট পাইছিল। মাকৰ মৃত্যুৰ বাবে যিমান কান্দিছিল সিমানেই তাইক অৱহেলা কৰাৰ বেদনাত কান্দিছিল। তাই কেতিয়াও মাটি সম্পত্তি বা ধন সম্পত্তি বিচৰা নাছিল, কিন্তু ছোৱালী হৈ জন্ম হোৱাৰ বাবে মাতৃৰ মমতাৰ অধিকাৰকণো তাইৰ পৰা কাঢ়ি লোৱা হৈছিল আৰু তাই একো কৰিব পৰা নাছিল। তাই সিদ্ধান্ত লৈছিল যে তাই আৰু কেতিয়াও মাকৰ ঘৰলৈ নাযায়, কাৰণ মাতৃবিহীন ঘৰখনত তাইৰ বাবে এতিয়া একো নাই। কিন্তু পাঁচ মুহূৰ্ততে তাইৰ মনলৈ ভাৱ আহিল যে মাক আঁতৰিবলৈও এতিয়াও তাইৰ দেউতাক জীয়াই আছে, সেয়ে তাই তেওঁৰ ওচৰলৈ হ'লেও যাবই লাগিব। তাই দেউতাকক লগ কৰিবলৈ অকলে আহিছিল আৰু তাৰপিছত সেই পুৰণি একেখন বিচনাত অকলশৰে পৰি থকা দেখিলে। দেউতাকে তাইক দেখাৰ লগে লগে কান্দিছিল আৰু মন্দিৰাইও নিজক বুজাব নোৱাৰি উচুপি উঠিল। পিছত দেউতাকে তাইক কৈছিল যে ভায়েকহঁতে হেনো মাকৰ অসুখৰ কথা তাইক খবৰ দিয়া বুলি তেওঁক জনাইছিল। তাই প্ৰথমবাৰৰ বাবে সকলোকে দোষাৰোপ কৰি কঠোৰ শব্দৰে ধমক দিছিল। পৰিয়ালৰ ডাঙৰ কন্যা হোৱাৰ কৰ্তৃত্বৰে প্ৰথমবাৰৰ বাবে ভায়েকহঁতক বকাবকি কৰিছিল, কিন্তু ভায়েকহঁতে পুৰণি ফোনটো বেয়া হোৱাৰ অজুহাতত তাইৰ ফোন নং বিচাৰি নোপোৱা বুলি অজুহাত দেখুৱাইছিল। এই সময়ত তাইৰ এনে লাগিছিল যেন তাই ঘৰলৈ অহাটো সিহঁতে বিশেষ ভাল পোৱা নাছিল। মাকৰ মৃত্যুৰ পাছত দেউতাকৰ স্বাস্থ্য বহুত ভাগি পৰিছিল আৰু তাই একো নিবিচৰা স্বত্বেও মাকে কোৱাৰ দৰেই তেওঁ কৈছিল তাই নিজৰ অধিকাৰ পাব লাগে, মাকৰ শেষ ইচ্ছা নিশ্চয় পূৰণ কৰিব লাগে। মন্দিৰাই উপলব্ধি কৰিছিল যে দেউতাকৰ স্বভাৱ কিছু সলনি হৈছে। মাক থাকোঁতে তেওঁ কেতিয়াও সোধা নাছিল যে তাই খাদ্য খাইছেনে নাই, কিবা সমস্যা হৈছে নেকি আদি কথাবোৰ। হয়তো তেতিয়া প্ৰয়োজনবোধ কৰা নাছিল, কাৰণ তেওঁ জানিছিল যে মাকে জীয়েকৰ যত্ন ল'বই। কিন্তু এতিয়া মাকৰ অনুপস্থিতিত স্বয়ংক্ৰিয়ভাৱে মাকৰ দায়িত্ব পালন কৰিবলৈ তেওঁ আৰম্ভ কৰিলে। তেওঁ বোৱাৰী আৰু পুত্ৰৰ অসাৱধানতাৰ বিষয়েও সচেতন আছিল, সেইবাবেই তেওঁ অধিক সজাগ হৈ উঠিছিল। ঘৰলৈ উভতি যোৱাৰ সময়ত সেই একেখন বাৰান্দা আৰু একেই চকী সজ্জিত আছিল যদিও খৰখেদাকৈ তাইক মৰমৰ
বস্তু দিবলৈ আগ্ৰহী মাকজনী আজি নাছিল। দেউতাকে তাইৰ পৰা দুখোজ দূৰৈত থকা চকী এখনত বহি আছিল আৰু তাই কাপোৰবোৰ বেগত ভৰাইছিল। দুয়োজনী ভাই বোৱাৰী কাষতে থিয় হৈ আছিল, যদিও আজি সিহঁতৰ হাতত তাইক উপহাৰ দিবলৈ কেইটামান টকাৰ বাহিৰে একোৱেই নাছিল। বোৱাৰীহঁতে তাইক পইচা দিব খুজিলে যদিও তাই নাকচ কৰিলে, কিন্তু দেউতাকৰ ফালে চাই তাইৰ এনে লাগিল যেন তাই খালী হাতে গুচি গ'লে তেওঁ অন্তৰত বৰকৈ দুখ পাব। সেয়ে বোৱাৰীয়েকে বাৰম্বাৰ যাচি দিয়া টকাকেইটা তাই ল'লে। তেনেতে দেউতাকেও পকেটৰ পৰা টকা 2000 উলিয়াই তাইক দিলে আৰু তেতিয়াই তাইৰ আগৰ মাকৰ একেই অভ্যাস মনত পৰিল। দেউতাকে তাইৰ লগতে নাতিনীকেইটাৰ যত্ন ল'বলৈ তাইক বাৰে বাৰে কৈছিল। দেউতাকৰ ম্লান মুখখনলৈ চাই তাই ঘৰৰ পৰা ওলাই আহিছিল। মাকৰ অনুপস্থিতিত ঘৰৰ পদূলিমুখৰ গেটখন আজি তাইৰ বাবে নিৰ্জীৱ যেন লাগিল। স্বতঃস্ফূৰ্তভাৱে তাইৰ মুখৰ পৰা মা অবিহনে মা শব্দটো ওলাই আহিল আৰু চকুলোৰ টোপালবোৰে চকুৰ পতা ঢাকনি ভাঙি তাইৰ বুকুত স্পৰ্শ কৰিছিল। ঘৰ পোৱাৰ পাছত তাই দেউতাকক ফোন কৰি তাই ভালে ভালে ঘৰ পোৱা বুলি জনালে। ইয়াৰ পিছত তাই অপেক্ষা কৰিছিল যে হয়তো তাইৰ ভায়েকহঁতে বা বোৱাৰীয়েকহঁতে ফোন কৰি তাইৰ খবৰ এটা ল'ব, কিন্তু কোনেও তাইলৈ ফোন এটা কৰি খবৰ এটা লোৱাৰ প্ৰয়োজন বোধ নকৰিলে। তাইও সিদ্ধান্ত ল'লে যে এতিয়াৰ পৰা তাইও সিহঁতলৈ আৰু ফোন নকৰে। কিন্তু পিছমুহূৰ্ততে দেউতাকৰ অসহায় ম্লান মুখখন তাইৰ মনলৈ ভাহি আহিল আৰু তাই ভাবিলে ভায়েকহঁতৰ এনে আচৰণৰ বাবে দেউতাকৰ দুখ কি, নিশ্চয় তাই দেউতাকৰ খবৰ ল'বই লাগিব। কেইদিনমানৰ পাছত দেউতাকৰ মোবাইললৈ ফোন কৰি তাই বহু সময় কথা পাতিলে। দেউতাকেও তাইৰ ফোনটো পাই বহুত সুখী হৈছিল, ঠিক যেনেকৈ আগতে মাক সুখী হৈছিল। দেউতাকে তাইৰ লগত ঘৰ, পৰিয়াল, ব্যৱসায়, স্বাস্থ্য আদি সকলো কথা ফোনত কথা পাতিছিল, যিবোৰ কথা আগতে কেৱল মাকেহে তাইক সুধিছিল। এতিয়া মন্দিৰাৰ এটা নিয়ম হৈ পৰিছিল যে তাই সপ্তাহত এবাৰ হ'লেও দেউতাকক ফোন কৰে আৰু তেওঁৰ খবৰ লয়। মাজতে বহুবাৰ এনেকুৱা হৈছিল যে দেউতাকৰ ফোন বন্ধ পোৱাৰ বাবে অনিচ্ছা স্বত্তেও ভায়েকৰ মোবাইলতে ফোন কৰি দেউতাকৰ লগত কথা পাতিবলগীয়া হৈছিল তাই। সময় নিজৰ গতিত আগবাঢ়ি গৈ থাকিল আৰু এটা সময় আহিল যেতিয়া তাই দেউতাকক ফোন কৰিলে, কিন্তু তেওঁ ফোনটো তুলি লোৱা নাছিল। তাই ভাবিছিল যে হয়তো দেউতাকে ফোনটো আঁতৰাই ৰাখিছে, নহ'লে তেওঁ গম পোৱা নাই। কিন্তু কিছু সময়ৰ পাছত ফোন কৰাত পুনৰ দেউতাকে ফোনটো নধৰিলে। তেনেতে তাই দেউতাকে কোৱা মনত পৰিল যে তেওঁৰ ফোনটোৰ শব্দ মাজে মাজে কম হৈ থাকে। তেতিয়া তাই খুৰাকৰ ল'ৰাটোক ফোন কৰি দেউতাকৰ ফোনৰ ৰিংটন বঢ়াই দিবলৈ ক'লে। ইয়াৰ কেইদিনমানৰ পাছত কেইবাবাৰো দেউতাকলৈ তাই ফোন কৰিলে যদিও এবাৰো তেওঁ ফোন নধৰিলে। উপায়হীন হৈ তাই ভায়েকলৈ ফোন কৰাত সি দূৰৈ আন কোনোবা গাঁৱলৈ আহিছে বুলি ক'লে আৰু ঘৰ পোৱাৰ পিছত দেউতাকৰ সৈতে ফোনত কথা পতাই দিব বুলি জনালে। তাই ৰাতিলৈকে ফোনৰ বাবে অপেক্ষা কৰি থাকিল যদিও ভায়েকৰ ফোনটো নাহিল। ভায়েকক আকৌ তাই ফোন কৰিলে যদিও এইবাৰো ঘৰ নাই পোৱা বুলি তাইক ক'লে আৰু পাছত সি ফোন নধৰা হ'ল। এনেদৰেই প্ৰায় এমাহ পাৰ হৈ গ'ল। যদিও দেউতাকৰ লগত কথা পাতিব নোৱাৰিলে মঞ্জিৰাই, ফোনৰ ৰিচাৰ্জ শেষ হ'ল ভাবি তাই দেউতাকৰ ফোনত ৰিচাৰ্জ ভৰাই দিলে যদিও এদিনেও ফোন নাহিল দেউতাকৰ পৰা। কথাবোৰ ভাবি বহুত চিন্তিত হৈ পৰিল তাই। তাইৰ মনলৈ ভাব আহিল, দেউতাকৰ স্বাস্থ্যৰ বাৰু অৱনতি ঘটিছে নেকি? ভায়েকহঁতে তাইক মাকৰ মৃত্যুৰ কথাও অৱগত কৰা নাছিল, গতিকে এতিয়া কাক কি বিশ্বাস কৰিব তাই? তাই ভাবিলে নাই, দেউতাকৰ একো হ'ব নোৱাৰে, অসুখ হ'লেও তেওঁ সুস্থ হৈ উঠিব। পাছদিনাই মন্দিৰাই দেউতাকৰ ওচৰলৈ যোৱাৰ সিদ্ধান্ত ল'লে। স্বামীক ফোন কৰি 900 বাছৰ টিকট কৰিবলৈ ক'লে, কিন্তু ভাগ্যৰ কি বিড়ম্বনা, সন্ধিয়া সময়ত মন্দিৰাৰ ফোনটো বাজি উঠিল। দেউতাকৰ ফোন বুলি তাই লৰালৰিকৈ চালে যদিও ফোনত এটা অচিনাকি নম্বৰেহে ওলাইছে। নধৰো ভাবিও কিয় জানো তাই কিবা দৰকাৰী ফোন হ'ব পাৰে বুলি ভাবিয়েই তাই ফোনটো ৰিচিভ কৰিলে। হেল্ল' বুলি কোৱাৰ লগে লগে সিফালৰ পৰা পেহীয়েকৰ ল'ৰাটোৰ মাতটো আহিল আৰু সি ক'লে যে তাইৰ দেউতাকে তাইক চিৰদিনৰ বাবে এৰি থৈ গৈছে। খবৰটো শুনি তাই জঠৰ হৈ পৰিছিল। কি কৰিব কি ক'ব একো ভাবিব পৰা নাছিল তাই। তাইৰ কাণ দুখনে বিশ্বাস কৰিব পৰা নাছিল এই কথা। মাকে তাইক এৰি থৈ যোৱাৰ এবছৰো পাৰ হোৱা নাছিল আৰু এতিয়া দেউতাকেও তাইক এৰি থৈ যাব পাৰেনে? কিন্তু এয়া কেনেকৈ সম্ভৱ? তেওঁ অসুস্থ আছিল নেকি, সেইবাবে তেওঁ ইমান দিনে ফোনটো ধৰা নাছিল নেকি?
কিন্তু কোনেওতো তাই খবর এটাও দিয়া নাই। তাই মনের ভিতর একটা ধুমুহা চলি আছিল, কিনা সুদিব খুঁজেও তাই জিভাখন লরচর করবা নাছিল। তাইর বহুত কবলে মন গৈছিল যদিও তাই উঠ দুটা লরচর করে নিস্তব্ধ হয়ে পড়ছিল। সিফালের পৰা এটা মাত আহি আছিল যে বাইদেউ তুমি সোনকালে আহিবা, আমি তোমার বাবে অপেক্ষা করিম। তাই মাথো অ বুলি শব্দটো যেনে তেনে উচ্চারণ করেছিল আর সিফালের পৰা ফোনের সংযোগ কাটি দিছিল। অলপো পলম নকৰি তাই নৈশ বাছত উঠি দেউতাকৰ ঘৰলৈ যাত্রা করলে। এই রাতির যাত্রাটো তাইর বাবে এটা শতিকা যেন লাগিল। বাছখনের নির্ধারিত সময়তকৈ প্রায় দুঘণ্টা পলমকৈ বাস ষ্টেণ্ড পালেগৈ। ইয়ার মাজতে ভাইহতর পৰা কেবাবারও ফোন আহিছিল। দেরি হওয়া দেখি খুড়াকর লড়াই তাইক মোটরসাইকেলে বাস স্থানৰ পৰা লৈ আহিছিল। ঘর পাই তাই দেখিলে যে দেউতাকক চোতালত বগা কাপোরে ঢাকি শুয়াই থোৱা হৈছে। দেউতাকৰ শেষ বিদায়ৰ প্রস্তুতি কৰা হৈছিল, মাত্র তাইৰ বাবেহে যেন সকলোৱে অপেক্ষা কৰি আছিল। পদূলি মুখৰ পৰা তাই দেউতাকৰ ওচৰলৈ যাব পৰা নাছিল। বুকুৰ হিয়া ভগা বিননীবোৰে বৰকৈ খুন্দিয়াইছিল তাইক। তাই কান্দিব পৰা নাছিল। গাঁৱৰ মহিলা কেইজনীমানে তাইক দেউতাকৰ নিথৰ দেহটোৰ ওচৰলৈ লৈ গৈছিল আৰু মুখৰ পৰা বগা কাপোৰ গুচাই শেষ দৰ্শন কৰিবলৈ দিছিল। দেউতাকৰ মৃতদেহটো খাবতি তাই চিঞৰি চিঞৰি কান্দিছিল আৰু এসময়ত তাই অচেতন হৈ পৰিছিল। তাই চেতনা ঘূৰাই পোৱা মানে দেউতাকৰ সৎকাৰ কৰ্ম চলি আছিল। এৰা তাই দেউতাকক মনৰ হেঁপাহেৰে এবাৰো ভালদৰে চাবলৈ নাপালে। সকলোৱে তাইক আঁতৰাই লৈ আহিল। কান্দি কান্দি তাই পেহীয়েকক ক'লে যে এই মানুহবোৰৰ কোনোৱেও তাইক খবৰ এটাও নিদিলে। দেউতাকক জীয়াই থকা অৱস্থাত তাই দেখা নাপালে। ডাঙৰ ভাই বোৱাৰীয়েকে কৈ আছিল পিছদিন হস্পিটালত দেউতাকক কেনেকৈ তাই সেৱা আগবঢ়াইছিল আৰু গিৰিয়েকে কিমান খৰচ কৰিছিল। সেই মুহূৰ্তত মঞ্জিৰাৰ তাৰ পৰা উভতি যাবলৈ মন গৈছিল, কাৰণ এতিয়া আৰু তাইৰ ইয়াত একো স্থান নাই, তাইৰ কোনো মূল্য নাই। কিন্তু তাই এনে কৰিব নোৱাৰিলে, সেয়ে তাই থাকিব লগা হ'ল। একেখন ঘৰ, একেখন বাৰান্দা, একেখন চোতাল আৰু ঘৰখনত আত্মীয়ৰ ভিৰ আছিল। তথাপিও মন্দিৰা আছিল অতি নিসংগ। তাইৰ বাবে এই ঘৰটো এতিয়া এনে এটা মন্দিৰৰ দৰে হৈ পৰিছিল য'ত তাই পূজিবলৈ ভগৱানৰ কোনো মূৰ্তি নাছিল। তাই বোৱাৰীহঁতে তাইৰ লগত কথা পাতিবলৈ সময় নাছিল, কিন্তু নিজৰ নিজৰ আত্মীয়ৰ মানুহক সন্তুষ্ট কৰিবলৈহে চেষ্টা কৰিছিল। পেহীয়েকে তেওঁৰ ওচৰত বহি কথা পাতিছিল। গাঁৱৰ মহিলাসকলে তাইৰ ফালে চাই কোৱা কুই কৰিছিল। বেচেৰী ছোৱালীজনীৰ মাতৃগৃহ শেষ হ'ল। দুই ভাতৃ তাইৰ পৰা কিয় আঁতৰি ফুৰিছিল তাই বুজা নাছিল একো। এনেদৰেই দেউতাকৰ ৰীতি নীতি সম্পূৰ্ণ হোৱাৰ পিছদিনা তাই নিজৰ ঘৰলৈ যাবলৈ সাজু হ'ল। পেহীয়েক, খুৰাক, মামীয়েকহঁতে তাইক থাকিবলৈ কৈছিল যদিও যিসকলে ক'ব লাগিছিল তেওঁলোকে এষাৰো মাত মতা নাছিল। তাই আকৌ এবাৰ বাৰান্দাত সজ্জিত সেই একেখন চকীত বহি আছিল। পেহীয়েক খুৰীয়েকহঁত তাইৰ ওচৰতে বহি আছিল। খুৰীয়েকে সুধিছিল, তুমি ঘৰলৈ যাবলৈ ওলাইছা নেকি? তাই হয় বুলি উত্তৰ দিছিল। পেহীয়েকে সুধিছিল, ভাত পানী খালা জানো? তাই কৈছিল, হয়, ৰাতিপুৱা খালোঁ। এতিয়া মোৰ ভোক নাই। কিন্তু সত্যটো আছিল যে তাইৰ বহুত ভোক লাগিছিল। কিন্তু তাই কাকো খুজি খাদ্য খাবলৈ বিচৰা নাছিল আৰু তাই নিজে খাদ্য বিচাৰি দুখী হ'ব বিচৰা নাছিল। খুৰীয়েকে কৈছিল, মন্দিৰা, কিয় ভোকত আছা তুমি? ৰাতিপুৱাই খোৱা, এতিয়া সন্ধিয়া হ'বৰ হ'ল, ৰ'বা মই তোমালৈ খাদ্য লৈ আনোগৈ। এইবুলি কৈ খুৰীয়েক উঠি আহি খাদ্য আৰু মিঠাই জমা ৰখা কোৱাৰীয়েকৰ কোঠাটোলৈ সোমাই গৈছিল। কিন্তু কোঠাৰ ভিতৰত কিছু শুকান জলপানৰ বাদে আন একোৱেই নাছিল। পেহীয়েকে খুৰীয়েকক কৈছিল, ৰাতিপুৱালৈকে ইমান মিঠাই জলপান আছিল, ক'ত গ'ল সেইবোৰ? খুৰীয়েকে কৈছিল, এই বোৱাৰীকেইজনী বৰ চতুৰ, সিহঁতে নিজৰ নিজৰ ঘৰলৈ দিবলৈ চব লুকুৱাই ৰাখিছে। এতিয়া ছোৱালীজনীক খাবলৈ দিবলৈ একো এটা নাই। সকলো জানি বুজি শুনি মন্দিৰাই কৈছিল, আপোনালোকে এনেই চিন্তা নকৰিব মোৰ বাবে, মোৰ একোৱে খাবলৈ মন যোৱা নাই। এই কথা কৈ থাকোঁতে তাইৰ মাকলৈ মনত পৰিছিল। কেনেকৈ মাকে তাই ঘৰলৈ যাবৰ সময়ত বিভিন্ন বস্তু যোগাৰ কৰি বান্ধিবলৈ সাজু হৈ আছিল। ঘৰলৈ যোৱাৰ সময়ত সৰু ভাই বোৱাৰীয়েকে তাইক সুধিছিল, বাইদেউ অলপ মুড়ি আৰু গুড় আছে, তাকে লৈ যাব নেকি? তাই একো নালাগে বুলি উত্তৰ দিলে যদিও পেহীয়েকে কৈছিল, শুকান মুড়ি আৰু গুড় কিয়? বাকী মিঠাই নাই নেকি? ৰ'বাচোন আছেনে নাই চাওঁগৈ বুলি বোৱাৰীয়েকে কৈছিল যদিও মন্দিৰাই বোৱাৰীয়েকলৈ চাই ক'লে,
নাই মোক একো নালাগে, মোৰ বাবে কোনেও চিন্তা কৰাৰ প্ৰয়োজন নাই। তাই ইচ্ছাকৃতভাৱে ডাঙৰকৈ কথাষাৰ কৈছিল যাতে কোঠাত সোমাই থকা ভাইহঁতে শুনি পায়। ডাঙৰ ভায়েক বাহিৰলৈ ওলাই আহিল, তাইলৈ টকাকেইটামান যাচি কৈছিল দেউতাৰ শেষ যাত্ৰাত আগবঢ়োৱা ধনকেইটা হেনো জীয়াৰীক দিব লাগে। এই টকাকেইটা তুমি লোৱা, কিন্তু মন্দিৰাই স্পষ্টকৈ ক'লে যে কোনো টকাৰ আৰু প্ৰয়োজন নাই তাইক। এতিয়াৰ পৰা তেওঁলোকে তাইক বুজা বুলি ভবাৰো প্ৰয়োজন নাই। তাই বেগটো লৈ অটোৰিক্সাখনত উঠিবলৈ আগবাঢ়ি যাওঁতে দুই বোৱাৰীয়েকে আনুষ্ঠানিকতা সম্পূৰ্ণ কৰি ক'লে, মাজে সময়ে আহি থাকিবা বাইদেউ, মা আৰু দেউতা নাই যদিও আমিতো আছোঁ। তাই একো উত্তৰ দিয়া নাছিল, কিন্তু তাইৰ হৃদয়ৰ পৰা এটা মাত আহিছিল যে তোমালোকে যদি এবাৰো ফোন এটা কৰি খবৰ লোৱা নিশ্চয় মই দৌৰি আহিম। আজি তাইৰ চকু দুটা আকৌ চকুলোৰে ভৰি পৰিল। ইচ্ছা কৰিও তাই চকু পানী বন্ধ কৰিব নোৱাৰিলে, কিন্তু তেতিয়া যে তাত কোনোৱে নাছিল যাৰ কান্ধত তাই মূৰটো থৈ কান্দিব পাৰিব। লগে লগে তাই হাতত ধৰি থকা ৰুমালখনেৰে চকুকেইটা মোহাৰি অটুট উঠিল। পদূলিমুখৰ পৰা ঘৰখনলৈ চাই তাই মাক দেউতাকৰ ঘৰখন আজি শেষ হোৱা যেন অনুভৱ হ'ল। তাইৰ শৈশৱ যৌৱন সকলো এই ঘৰৰ চাৰিসীমাৰ ভিতৰতে পাৰ হৈছিল, কিন্তু আজিৰ পৰা সকলো স্মৃতি হিচাপে পৰি ৰ'ব। শেষবাৰৰ বাবে অন্তৰেৰে তাইৰ জীৱনৰ সেই অংশটো চাব বিচাৰিছিল যিটো কাইলৈৰ পৰা তাইৰ অচিনাকি হৈ পৰিব। প্ৰিয় দৰ্শকসকল, আজিৰ গল্পৰ কাহিনীটো আপোনালোকৰ কেনেকুৱা লাগিল ইয়াৰ ওপৰত মতামত আগবঢ়াব বুলি আশা থাকিল। এইখিনিতে আপোনালোকলৈ এটা অনুৰোধ, যিসকলে এই ভিডিঅ'টো ফেচবুকত চাই আছে আৰু এতিয়াও পেজটো ফ'ল' কৰা নাই তেনেহ'লে ফ'ল' কৰি দিব, আৰু যদিহে ইউটিউবত চাই আছে আৰু এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব, আৰু নিয়মীয়াকৈ ভিডিঅ'সমূহ পাবলৈ কাষৰ ঘণ্টাটো টিপি অল কৰি দিব। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোলৈকে ধন্যবাদ জনালোঁ।